Hello, my dear students. Today I am going to discuss about Kothari Commission 1964-66. Aji ami Kothari Ayogor bishoye alochona korim. So Kothari Ayogor bishoye jonar agote ami kisuman kotha janata proyojon. Je Bharatborsho sadhin hoar poroborti somoyot 1948 University Education Commission was appointed to reorganize and to reconstruct the higher education system in India. After that, in 1952-53, the Secondary Education Commission was appointed to reorganize and to reconstruct the secondary education system in India. But the Bharatborshor je hamogrik je amar shikhar dikhtu, ei hamogrik shikhar dikhor uporot kono ekhon ayoge বিশেষভাৱে আচলতে পৰামৰ্শ প্ৰদান কৰা হোৱা নাছিল। চ' ইয়াৰ পৰা আচলতে পৰিপ্ৰেক্ষিতত সেই সময়ছোৱাত গভৰ্ণমেণ্ট অফ ইণ্ডিয়া অনুভৱ কৰিছিলে যে কি যে ভাৰতবৰ্ষৰ বৃদ্ধি আৰু বিকাশ সাধন হ'বলৈ হ'লে ভাৰতবৰ্ষৰ সামগ্ৰিক শিক্ষাৰ দিশটোৰ বা সামগ্ৰিক শিক্ষাৰ যি লক্ষ্য আৰু উদ্দেশ্য সেই লক্ষ্যৰ উদ্দেশ্য নিৰ্ধাৰণ কৰাটো অত্যন্ত প্ৰয়োজন। আৰু সেই অনুপাতে ইন 1964, the Indian Education Commission was appointed under the chairmanship of Dr. D.S. Kothari. It means Daulat Singh Kothari. That young UGC chairman asile. Aru ek commission khone je asile biheke horbuta prakaror samajik je amba amar শৈক্ষিক দিশটো আচলতে গুৰুত্বপূৰ্ণ বুলি বিবেচনা কৰিছিলে আৰু শিক্ষাৰ সকলো দিশবোৰকে সাঙুৰি লৈছিলে। চ' ইয়াৰ আমাৰ টাৰ্মছ অফ ৰেফাৰেঞ্চেছত আমি ক'ব লাগিব যে ইয়াত কোৱা কৈছে দ্য কমিশ্যন উইল এডভাইজ দ্য গভ অন নেশ্যনেল পেটাৰ্ণ অফ এডুকেশ্যন এণ্ড অন দ্য জেনেৰেল প্ৰিন্সিপলছ এণ্ড পলিচিজ ফৰ দ্য ডেভেলপমেণ্ট অফ এডুকেশ্যন at all stages and in all its aspects. Chat ko hoisile je ki je commission khon gathan korar mul uddeshyo hol je ki je bharat sarkar je rastiya ji shiksha jin byabostha ba jin national pattern of education he somporke bharat sarkar obogoto korua aru kene dhoronor asoni aru policy buror joriyote যে শিক্ষাৰ সকলো পৰ্যায়ৰ বিকাশ সাধন কৰিব পৰা যায় ইয়াৰ ওপৰত পৰামৰ্শ প্ৰদান কৰিছিলা। তো আৰু ইয়াৰ ওপৰত যে আচলতে মূল গুৰুত্বপূৰ্ণ আচলতে বিষয়টো হ'ল সেই সময়ছোৱাতে কোঠাৰী কমিছনে যে জাতীয় শিক্ষাৰ যিটো দিশ বা জাতীয় শিক্ষাৰ যি আমাৰ উদ্দেশ্য আমাৰ নেশ্যনেল অবজেক্টিভছ অফ এডুকেশ্যন ডিটাৰমাইন কৰিছিলে বা যে জাতীয় শিক্ষাৰ লক্ষ্যসমূহ কেনে হোৱা উচিত সেই সম্পৰ্কে তেওঁ পৰামৰ্শ প্ৰদান কৰিছিলে। আহাচোন আমি চাওঁ। চ' নেশ্যনেল অবজেক্টিভছ অফ এডুকেশ্যনত এক নম্বৰত কোঠাৰী কমিশ্যনে যে আছিলে মেনশ্যন কৰিছিলে যে এডুকেশ্যন ফৰ ইনক্ৰিজিং প্ৰডাক্টিভিটি ইট মিনছ এডুকেশ্যন শ্বুড মেক এন ইণ্ডিভিজুৱেল প্ৰডাক্টিভ ইট মিনছ আমি যি শিক্ষা গ্ৰহণ কৰিছোঁ সেই শিক্ষা উৎপাদনশীল হ'ব লাগিব আৰু আমাৰ প্ৰত্যেকজন ব্যক্তিয়েই নিজৰ প্ৰয়োজনীয় হোৱা যিবোৰ সামগ্ৰী সেই সামগ্ৰীসমূহ নিজেই উৎপাদন কৰি তুলিব পাৰিব লাগিব। আৰু ইয়াৰ বাবে কৈছিলে কোঠাৰী কমিশ্যনে উল্লেখ কৰিছিলে যে কি যে ছায়েন্স বেছড এডুকেশ্যন আমি শিক্ষাৰ্থীসকলক আচলতে প্ৰভাইড কৰি তুলিব পাৰিব লাগিব এজ ৱেল এজ কৈছিলে ইণ্ট্ৰডিউচিং এছ ইউ পি ডব্লিউ ছ'চিয়েলি ইউজফুল প্ৰডাক্টিভ ৱৰ্ক এজ ৱেল এজ কৈছে যে ভকেচনেল এডুকেশ্যন ফৰ এগ্ৰিকালচাৰ ইণ্ডাষ্ট্ৰী অফ এগ্ৰিকালচাৰ যে ভকেচনেল এডুকেশ্যন বৃত্তিমূলক শিক্ষা আকৌ কৈছে যে ইম্প্ৰুভিং চাইণ্টিফিক এণ্ড টেকনলজিকেল ৰিচাৰ্চ এণ্ড এডুকেশ্যন এট ইউনিভাৰ্চিটি লেভেল ইট মিনছ আমি যি শিক্ষা গ্ৰহণ কৰিম সেই শিক্ষা কি হ'ব লাগিব যে আমাৰ বিজ্ঞানমূলক বা আমাৰ বিজ্ঞানসন্মত দৃষ্টিভংগী থকা বিধৰ হ'ব লাগিব আৰু শিক্ষাই আমাৰ উৎপাদনশীল কৰি তুলিব পাৰিব লাগিব আৰু শিক্ষাই আমাৰ প্ৰয়োজনীয় সামগ্ৰীসমূহ উৎপাদন কৰি তোলাত আমাৰ যিবোৰ প্ৰয়োজনীয় কৌশল আৰু
দক্ষতা আছে সেই কৌশল আৰু দক্ষতা সমূহক বিভিন্ন ধৰণৰ বিজ্ঞানসন্মত আৰু বৃত্তিমূলক শিক্ষাৰ জৰিয়তে বিকশিত কৰি তুলিব পাৰিব লাগিব। চ' সেইবাবে কৈছে যে এডুকেশ্যন এণ্ড প্ৰডাক্টিভিটি ইট মিনছ শিক্ষাই উৎপাদনশীল কৰি তুলিব পাৰিব লাগিব। আমি জানো যে যি শিক্ষাই উৎপাদন কৰিব নোৱাৰে সেই শিক্ষা মূল্যহীন। চ' ইয়াৰ পৰৱৰ্তী যি আমাৰ নেশ্যনেল অবজেক্টিভছ অফ এডুকেশ্যন সেয়া হ'ল এডুকেশ্যন এণ্ড মডাৰ্নাইজেশ্যন, যে শিক্ষা আৰু আধুনিকীকৰণ। ইট মিনছ যে শিক্ষাই আধুনিকীকৰণৰ ধাৰণা, আধুনিকীকৰণৰ চিন্তাধাৰা যে আচলতে ব্যক্তিসকলৰ মাজত গঢ় দি তুলিব পাৰিব লাগিব। ইয়াত আমি এইটো ক'ব পাৰোঁ যে কি এডুকেশ্যন শ্বুড ইনকালকেট দ্য চাইণ্টিফিক টেম্পাৰ এমং দ্য কমন পিপুল অৰ এমং দ্য ষ্টুডেণ্টছ, যে বিজ্ঞানসন্মত চিন্তাধাৰাৰ আচলতে বিকশিত কৰি তুলিব পাৰিব লাগিব। আমি জানো যে আমাৰ যি ভাৰতবৰ্ষ, যি আমাৰ পৌৰাণিক ভাৰতবৰ্ষ বা বৰ্তমানৰ ভাৰতবৰ্ষৰ কথাই যদি আমি ক'বলৈ যাওঁ, যে বিভিন্ন ধৰণৰ অন্ধবিশ্বাস, কুসংস্কাৰ, জাতি ধৰ্ম বৰ্ণ ভাষা, অ'কে, চ' এইবোৰৰ তাৰণাত পৰি আমাৰ, আমি যদি চাবলৈ যাওঁ যে আমাৰ ব্যক্তিসকলে যেনেধৰণৰ সুবিধা আদায় কৰিব পাৰিব লাগিছিলে, যেনেধৰণেৰে শিক্ষা লাভ কৰিব পাৰিব লাগিছিলে, সেই তেনেধৰণেৰে শিক্ষা লাভ কৰিব পৰা হোৱা নাই। চ' সেইবাবে কৈছে যে কি এখন গতিশীল সমাজ গঢ় দি তুলিবলৈ হ'লে ইট মিনছ ইফ উই ৱান্ট এ ডাইনেমিক ছ'চাইটি দেন এডুকেশ্যন মাষ্ট ইনকালকেট দ্য চাইণ্টিফিক নলেজ এণ্ড টেম্পাৰ among the students. সেট কৈছে যে এডাপ্টিং নিউ মেথডছ অফ টিচিং, যে নতুন ধৰণৰ যি নেকি শিক্ষণীয় পদ্ধতি, সেই আচলতে পদ্ধতিসমূহক এডাপ্ট কৰি তোলা, এটিটিউডছবোৰ আমি সলনি কৰিব লাগিব ইণ্ডিপেণ্ডেণ্ট ষ্টাডিৰ কাৰণে, এডুকেটিং পিপল অফ অল ষ্টেটছ ছ'চাইটি, সমাজৰ সকলো পৰ্যায়ৰ ব্যক্তিক আমি শিক্ষিত কৰি তুলিব পাৰিব লাগিব। ইয়াত আৰু কোৱা হৈছে এম্ফেচাইজিং আমাৰ টিচিং অফ অল আমাৰ ভকেচনেল সাবজেক্ট সায়েন্স, যে আমাৰ বিভিন্ন ধৰণৰ আমাৰ বৃত্তিমূলক আৰু আমাৰ বিজ্ঞানসন্মত যিবোৰ নেকি বিষয় আছে, সেই আচলতে বিষয়বোৰ অধ্যয়নৰ ব্যৱস্থা কৰিব পাৰিব লাগিব বা গুৰুত্ব দিব পাৰিব লাগিব। চ' সেইবাবে কৈছে যে কি এডুকেশ্যনে যে শিক্ষাই এখন গতিশীল সমাজ যে আমাৰ গঠন কৰিবলৈ হ'লে যে শিক্ষাই বিজ্ঞানসন্মত দৃষ্টিভংগী যে শিক্ষাৰ্থীসকলৰ মাজত বা ব্যক্তিসকলৰ মাজত গঢ় দি তুলিব পাৰিব লাগিব। ইট মিনছ এডুকেশ্যন শুড ক্ৰিয়েট মডাৰ্নাইজেশ্যন। আফটাৰ দেট কৈছে এডুকেশ্যন ফৰ প্ৰমটিং ছ'চিয়েল এণ্ড নেশ্যনেল ইণ্টিগ্ৰেশ্যন। ইয়াত আমি জানো যে যে মানুহে কেতিয়াও অকলশৰে জীয়াই থাকিব নোৱাৰে, মেন ইজ এ ছ'চিয়েল লিভিং বিং, মানুহ হ'ল এক সামাজিক প্ৰাণী। চ' সমাজত জীয়াই থাকিবৰ বাবে আমাক একতাৰ প্ৰয়োজন, একতাৰ প্ৰয়োজন। আমি সকলোৰে লগত এডজাষ্ট কৰি তুলিব পাৰিব লাগিব। আৰু সেই এডজাষ্ট কৰাৰ ক্ষেত্ৰত যে কৈছে যে কি যে শিক্ষাই সামাজিক আৰু ৰাষ্ট্ৰীয় যি নেকি সংহতি, সেই সংহতিৰ গঢ় দি তুলিব পাৰিব লাগিব। আজিকালি যদি আমি চাবলৈ যাওঁ আমাৰ যে আচলতে মানুহে মানুহৰ মাজত হাই কাজিয়া, আজি মই ইয়াক বেয়া পাওঁ, কালি মই তাক বেয়া পাওঁ, আমাৰ মাজত একতা নাই। চ' সেই একতাৰ মনোভাৱসমূহ গঢ় দিয়াৰ ক্ষেত্ৰত বিশেষকৈ শিক্ষাই সহায় কৰিব লাগে বুলি কথাৰী কমিশ্যনে উল্লেখ কৰিছিলে। ইয়াত কৈছে যে ইণ্ট্ৰডিউচিং কমন স্কুল ছিষ্টেম অফ পাব্লিক এডুকেশ্যন, যে যিবোৰ নেকি চৰকাৰী শিক্ষা ব্যৱস্থা আছে, সেই চৰকাৰী শিক্ষা ব্যৱস্থাত সকলোৱে যাতে সমানে শিক্ষা গ্ৰহণ কৰিব পাৰে তাৰ বাবে কমন স্কুল ছিষ্টেম এষ্টাব্লিছমেণ্টৰ ওপৰত গুৰুত্ব দিব লাগে বুলি কোঠাৰী কমিশ্যনে উল্লেখ কৰিছে। এজ ৱেল এজ কৈছে যে আমাৰ ডেভেলপিং অল মডাৰ্ণ ইণ্ডিয়ান লেংগুৱেজেছ, যিমানবোৰ নেকি এমাইল আছে, সেই আমাৰ মডাৰ্ণ ইণ্ডিয়ান লেংগুৱেজেছবোৰক আচলতে বিকশিত কৰি তোলাৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে। এজ ৱেল এজ কৈছে আমাৰ টেকিং ষ্টেপছ টু এনৰিচ হিন্দী এজ কুইকলি এজ পচিবল, যে হিন্দী যি আমাৰ যে ৰাষ্ট্ৰীয় ভাষা, সেই ৰাষ্ট্ৰীয় ভাষাৰ আচলতে বিকাশ সাধন কৰাৰ ওপৰত গুৰুত্ব আৰোপ কৰিব লাগে বুলি কোঠাৰী কমিশ্যনে উল্লেখ কৰিছে। এজ ৱেল এজ কৈছে যে এনকাৰেজিং এণ্ড এনাবলিং ষ্টুডেণ্টছ টু পাৰ্টিচিপেট ইন কমিউনিটি লিভিং, যে কমিউনিটি লিভিঙৰ ওপৰত শিক্ষাৰ্থীসকলক এনকাৰেজ কৰিব লাগে বুলি কোঠাৰী কমিশ্যনে আচলতে বিশেষকৈ উল্লেখ কৰিছে, যে কিয়নো যে মানুহে অকলশৰে কেতিয়াও
জীয়াই থাকিব নোৱাৰে আৰু শিক্ষাই কি কৰিব লাগিব, ইট মিনছ যে আমাক শিক্ষাই ইউনিভাৰ্চেল ব্ৰাদাৰহুড, নেশ্যনেল ইণ্টিগ্ৰিটি, এই মনোভাৱবোৰ আচলতে গঢ় দি তুলিব পাৰিব লাগিব বা ভাতৃত্বৰ মনোভাৱসমূহ গঢ় দি তুলিব পাৰিব লাগিব। চ' সেইবাবে কোৱা হৈছে যে কি এডুকেশ্যন ফৰ এডুকেশ্যন ফৰ প্ৰমটিং ছ'চিয়েল এণ্ড নেশ্যনেল ইণ্টিগ্ৰেশ্যন। এণ্ড লাষ্টলি কোৱা হৈছে এডুকেশ্যন ফৰ ইনকালকেশ্যন অফ নেশ্যনেল ভেলুজ, যে ৰাষ্ট্ৰীয় মূল্যবোধৰ গঢ় দিয়াৰ বাবে শিক্ষা। যে কৈছে যে শিক্ষাই সদায় ৰাষ্ট্ৰীয় মূল্যবোধৰ গঢ় দি তুলিব পাৰিব লাগিব, শিক্ষাই ভাল বেয়া সত্য অসত্য আৰু আধ্যাত্মিকতাৰ মনোভাৱসমূহ গঢ় দি তুলিব পাৰিব লাগিব। আজি যদি আমি চাবলৈ যাওঁ যে মানুহে মানুহক মাৰিবৰ কাৰণে অলপো সংকোচবোধ নকৰে, কিয়, যে কিয়নো যে মানুহে ভাল আৰু বেয়াবোৰ বিচাৰ কৰি তুলিব পৰা হোৱা নাই। চ' সেইবাবে কৈছে যে কি যে এডুকেশ্যন শ্বুড ইনকালকেট the moral is social and spiritual values among the students, je noitik samajik aru adhyatmik mulyabodhomohor gohdi tulibo paribo lagibo, karon jetia lage bhal aru beya shikkharthi hokole bichar koribo nuare tetia lage samajot onotik karjobor songghotito hoi thoka ami dekhibole pam। আৰু ইয়াৰ আৰু কোঠাৰী কমিশ্যনে কৈছিলে যে কি যে আমাৰ প্ৰেজেণ্টিং বিফ'ৰ ষ্টুডেণ্টছ হাই আইডিয়াছ অফ ছ'চিয়েল জাষ্টিচ, যে উচ্চ মান সম্পন্ন যিবোৰ নেকি চিন্তাধাৰা, যেনে ফৰ এক্সাম্পল সামাজিক ন্যায়, সমাজ সেৱাৰ মনোভাৱৰ যিবোৰ নেকি চিন্তাধাৰা, সেই চিন্তাধাৰাবোৰ শিক্ষাৰ্থীসকলৰ আগত অৱতাৰণ কৰি তুলিব পাৰিব লাগিব বা তেওঁলোকৰ আগত দেখুৱাব পাৰিব লাগিব, যাতে তেওঁলোকৰ মাজত ৰাষ্ট্ৰীয় মূল্যবোধৰ মনোভাৱসমূহ গঢ় লৈ উঠে। চ' এই এইসমূহ হ'ল আমাৰ নেশ্যনেল অবজেক্টিভছ অফ এডুকেশ্যন। চ' এনেদৰে আৰু আচ্ছা ভিডিঅ'সমূহ পাই থাকিবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা, ছাবস্ক্ৰাইব লাইকছ কমেণ্টছ শ্বেয়াৰ আদি কৰিব, আশা কৰোঁ বুজিব পাৰিছা। থেংক ইউ।